Papa, o que é negar uma sensação? Rice sauk air hoy sang sarir mas bazar. Oh my god, iman dakar. Oh bapre bap, itu ki dakar mas eh. Ish, khawalak bo inke. Ene ki manu bilake ke bibhinno prakaror mas ete ase. Sobai loi jay kane khai. Uff, ki tasty lagbo. Te amio loi goisu, loi jay kane ite kham. Apnara khaise, enjoy korise ekdom. Uff, this is the enjoy of urukara tea. Namaskar. Welcome to my ব্লগ। তো আজির ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰিম। আজি যিহেতু ভোগালী বিহু, সো সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ভোগালী বিহু বাবে সাংসাৰী ধপাদেৰী গাঁৱত আজি মেজি জ্বলাব। সো মই ৰিপন আৰু সকলো ভাইটি আহিছে, আজি আৰু দাদাসকল আহিব। সো সকলোৱে মিলি কাৰণে মেজি জ্বলাম আৰু মেজি তাপটো লৈ কাৰণে আজি আমাৰ শুভ দিন ষ্টাৰ্ট কৰি দিম। মানুষ দা এস লগাটক জুই লগাটক। আর ইফালে আমার লিখন দায় হে করে আছে, জুই লগাই আছে মেজিত। ও একদম বিহু বিহু লাগি গেছে একদম পুরা, যে লাগি গল জুই। ইফালে মানুষ দা এ আহিছো আহিছো রব রব রব। ইফালে মানুষ দা জুই লগাই আছে মেজিত জুই। এই জুই জ্বলিবই মানে। আর আৰু আমাৰ ডাগৰীয়াবোৰে কোৱা মতে এই মেজি জুই তাপেৰে মহৰ শিং কুকুৰা ঠাণ্ডা বুলি গুচাই দিয়ে। চ' আজি আমি একেলগে একদম ইয়াৰে তাপটো লৈ কাৰণে একদম ন ঠাণ্ডা একদম একদম ঠাণ্ডালেছ হৈ যাম একদম। ইফালে আমাৰ লিখনটা একদম আজি এই মেজি তাপেৰে মোৰ আৰু আপোনালোক সকলোৰে যাতে বেমাৰ আজাৰ কম হৈ যায় সেয়ে প্ৰাৰ্থনা কৰিলোঁ। ইয়াতে মেজি জ্বলালো, এতিয়া বহুতেই ভাল লাগিছে দাদাসকলৰ লগত আহি কাৰণে। আৰু দাদাসকলক আৰু ইয়াৰে সকলো ৰাইজকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালো। আৰু দাদাসকল আপোনালোকৰ কেনেকুৱা লাগিছে ইয়াতে? আমাৰো ভাল লাগিছে আৰু আমাৰ সকলোৰে ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ আজির কারণে বহুতে ভাল লাগিছে, বহুতে একদম এনজয় করলি ইয়াতে। সো এখিনিতে ভিডিওটো শেষ করলো। যদি ভাল পাইছে লাইক করব, শেয়ার করব, কমেন্ট করব, আর যদি নতুন হয় সাবস্ক্রাইব করব নাপাহরিব। টিলদিন টাটা, বাই বাই। রব এটাও শেষ হওয়া নাই ভিডিও। এই ইয়াতে মানে যেহেতু আমি সাংসারিত আছো, সাংসারিক ভোগালী বিহু উপলক্ষে ব্যাডমিন্টন খেল পতা হয়েছে। তো সেইভাবে ইয়াতে আমার রিপন মোর ভাই ই খেলি আছে। সো আরও আছে ভিডিও কোকরাঝারত কেন সেলিব্রেট করেছে, মই যেহেতু নাই তার ভিডিও আপনার দেখাম। আৰু এয়া হয় আমাৰ কোকৰাঝাৰৰ ভেলাঘৰ, আৰু ইটো হয় আমাৰ কোকৰাঝাৰৰ মেজি। চ' ইয়াতে মানে অসমীয়াকে ঘৰ গাড়ীখনলৈ আহি কাৰণে ইয়াতে আমাৰ মেজি জ্বলায়। এইফালে আমাৰ ধনখুৰা এজনে মেজি জ্বলাই দিছে, এই যে মেজি জ্বলি গ'ল। আৰু সকলোৱে ইয়াৰে পৰা আশীৰ্বাদ লৈ আছে যাতে এই তাপেৰে যিমান যি দুখ বেদনা আছে বা যিমান অসুখ আছে চব যাতে গুচি যায়। কেনে ঠাণ্ডা কুলি একদম হুমেল হুমেল লৈ যাওঁ, কেনে ঠাণ্ডা, বৰফ পৰিব বৰফ।
नमस्कार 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 दे स्टार्ट कर।